মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই গুণবিকাশ পুনৰ এবাৰ তোমালোকক এম ক্লাছৰুমলৈ স্বাগতম জনাইছোঁ। আজি আমি এটা দ্বিঘাত সমীকৰণ কেনেকৈ সমাধান কৰে তাৰ ওপৰত আলোচনা কৰিম। হাউ টু সলভ আ quadratic equation তাৰ ওপৰত আমি আলোচনা কৰিম। তিনিটা পদ্ধতিৰে এটা দ্বিঘাত সমীকৰণ সমাধান কৰা হয়। উৎপাদক বিশ্লেষণ পদ্ধতি, মেথড অফ ফেক্টৰাইজেশ্যন, বৰ্গ সম্পূৰণ পদ্ধতি, মেথড অফ কমপ্লিটিং আ পাৰফেক্ট স্কুৱেৰ আৰু দ্বিঘাত সূত্ৰ অৰ্থাৎ quadratic ফৰ্মুলা। আজি আমি কেৱল বৰ্গ সম্পূৰণ পদ্ধতিৰ ওপৰতে বিশদভাৱে আলোচনা কৰিম। আহাচোন তেন্তে আমি আলোচনাৰ মাজলৈ আগবাঢ়ি যাওঁ। বৰ্গ সম্পূৰণ পদ্ধতিৰে দ্বিঘাত সমীকৰণ সমাধান আমি ইয়াতে এলজেব্ৰিকেলি অৰ্থাৎ বীজগাণিতিকভাৱে আৰু জিঅমেট্ৰিকেলি দুয়োটা পদ্ধতিতে কেনেকৈ সমাধান কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম। এলজেব্ৰিকেলি অৰ্থাৎ বীজগাণিতিকভাৱে যেতিয়া এটা দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰণ কৰি সমাধান কৰা হয়, সেয়া কৰিবলৈও আকৌ আমাৰ লগত দুটা ৱে থাকে। আমি যদি সেইটো কৰিবৰ কাৰণে ax স্কুৱেৰ প্লাছ bx প্লাছ c ইকুৱেল টু 0 য'ত a শূন্য নহয় এটা দ্বিঘাত সমীকৰণ বিবেচনা কৰোঁ, তেতিয়াহ'লে প্ৰথম যিটো ৱে আছে তাৰ মতে আমি কি কৰিম যে গোটেই quadratic equationটো আমি a ৰে হৰণ কৰি দিম। We divide the whole quadratic equation by a। তাৰপিছত আমি কি কৰোঁ যে ax স্কুৱেৰ প্লাছ bx অৰ্থাৎ ছেকেণ্ড ডিগ্ৰী টাৰ্ম আৰু ফাৰ্ষ্ট ডিগ্ৰী টাৰ্ম দুটাৰ যোগফলটো আমি এনে ধৰণৰে এৰেঞ্জ কৰোঁ so that we can express ax স্কুৱেৰ প্লাছ bx in the form of p plus q the whole square। ax স্কুৱেৰ প্লাছ bx ক আমি p plus q whole square আদি প্ৰকাশ কৰিবলৈ চেষ্টা কৰোঁ। দ্বিতীয় পদ্ধতিটো মতে আমি কি কৰোঁ যে the whole quadratic equationটোক আমি 4a ৰে মাল্টিপ্লাই অৰ্থাৎ পূৰণ কৰি দিওঁ আৰু তাৰ পিছৰ ষ্টেপটো ইয়াৰ দৰে একেই হয়। গতিকে এতিয়া আমি প্ৰথম পদ্ধতিটোৰ মতে য'ত আমি a ৰে ডিভাইড কৰি দিওঁ সেই পদ্ধতিটোৰ মতে আমি বৰ্গ সম্পূৰণ পদ্ধতিৰে এটা দ্বিঘাত সমীকৰণ কেনেকৈ সমাধান কৰা হয় সেই বিষয়ে আলোচনা কৰোঁ আহা। প্ৰথম পদ্ধতিৰে বৰ্গ সম্পূৰণ কৰিবৰ বাবে মই এটা নিৰ্দিষ্ট দ্বিঘাত সমীকৰণ অৰ্থাৎ quadratic equation ইয়াতে কনচিডাৰ কৰিছোঁ। সেয়া হৈছে twice x squared minus 7x plus 3 equals 0। এই পদ্ধতিটোৰ মতে প্ৰথমতে আমি a ৰে হৰণ কৰিব লাগে। এই ক্ষেত্ৰত a হৈছে 2। আমি জানো যে a x স্কয়াৰ সহগ, গতিকে আমি 2 ৰে সমুদায় quadratic equationটো এতিয়া ডিভাইড কৰি দিম। So let me divide it twice x squared by 2 minus 7x by 2 plus 3 by 2 equals 0 by 2। two cancel out হল। আমি পালো x square minus 7x by 2 plus 3 by 2 equals 0। আমি ফার্স্ট স্টেপটো কৰিলো। এটা সেকেন্ড স্টেপটো কাম কৈছিলে যে express ax squared plus bx in terms of p plus q whole square অর্থাৎ এই দুটা পদ এই ক্ষেত্ৰত আমাৰ কি হ'ব twice x squared minus 7x। এই পদ দুটা আমি এতিয়া p plus q whole square আদি প্ৰকাশ কৰিম। আমি জানো যে p plus q whole square আমি তেতিয়াহে প্ৰকাশ কৰিব পাৰিম যেতিয়া তাত থাকিব p square plus twice pq plus q square অৰ্থাৎ আমাক দুটা পূৰ্ণবৰ্গ লাগিব, সেইকেইটা হৈছে p square আৰু q square। এই যে আমি 2 ৰে ইয়াত ডিভাইড এই কাৰণে কৰিলো যাতে ইয়াত আমি এটা পূৰ্ণবৰ্গ পাওঁ। যেহেতু twice x square পূৰ্ণবৰ্গ নাছিল, x square কিন্তু হয়, গতিকে এতিয়া লক্ষ্য কৰা ইয়াতে আমি x the whole square এটা পারফেক্ট স্কয়ার পালো। আমাক এতিয়া ইয়াতে 2 এটা লাগে, 2 as a factor লাগে, বাট ইয়াতো যেহেতু নাই গতিকে আমি এৰেঞ্জ কৰিব লাগিব। কেনেকৈ কৰিম -2 এটা মই 7x ৰ লগত পূৰণ কৰি দিলো।
কিন্তু আমি জানো যে যদি মই পূৰণ কৰিছো তেন্তে মই হৰণ কৰি দিব লাগিব তেতিয়াহে ইকুয়াল হৈ থাকিব গতিকে আমি কি কৰিলো ইয়াত 2 এটা পূৰণ কৰিলো আৰু 2 এটা হৰণ কৰিলো বাকি 7x/2 একেই আছে আমি কৈছো যে ইয়াত আমি এই ধ্ৰুৱক পদটো যেটো কনস্ট্যান্ট টাৰ্ম তাতে থাকে আমি তাক সাধাৰণতে ব্যৱহাৰ নকৰো এতিয়া আমি কি কৰিম যে x whole square minus আমাক যেটো twice pq লাগে গতিকে এই 2 টো ইয়ালে লিখিম এই p2 টো আমি পালোই as a x square so ইয়ালে 2.x এইটোৱে ইয়ালে লিখো বাকি যি থাকি আহিলে কি থাকি আহিলে এইটো থাকি আহিলে তাৰ মানে কি থাকি আহিলে it is 7/4 এতে ইয়াক যদি আমি p + q whole square আৰ্হিক প্ৰকাশ কৰিবলৈ যাওঁ তেতিয়া হলে ইয়াক যদি মই p বুলি ভাবো তেতিয়া হলে p square minus 2pq q স্থানত আমি পালো 7/4 আমি জানো আমাক q square লাগে ঠিক আছে গতিকে আমি কি কৰিম ইয়াত 7/4 whole square আমাক যেটো লাগে আমি পাতি দিলো কিন্তু 7/4 whole square যেটো ইয়াতে নাই সেই কাৰণে আমি ইয়াতে মাইনাস কৰি দিম 7/4 whole square প্লাস কৰিলো সো মাইনাস কৰি দিম ইনটু কৰিছো সো ডিভাইড কৰি দিলো ইকুয়ালিটি মেইনটেইন কৰিব লাগিব হয় জানো এই প্লাস 3/2 থাকিবলৈ দিয়া যেনে ধৰণে আছে মন কৰা ইয়াৰ পৰা যদি আমি ইয়ালৈকে লক্ষ্য কৰো তেতিয়া আমি এটা পারফেক্ট স্কয়ার পাই গলো কি হেতু it is x minus 7/4 whole square এই দুটা আমি কোন পক্ষলে পক্ষান্তর কৰি দিম 7/4 whole square minus 3/2 আমি এতিয়া বোৰ্ডখন মুহাৰিব লাগিব আৰু ওপৰলৈকে আমি যামগৈ তো আমি কি পালো this implies that x minus 7/4 whole square equals eto ami square open kori dilu 49 divided by 16 minus 3/2 to ami ki palu boi x minus 7/4 whole square equal to 16 ami LCM lolu 49 minus 24 tomaloke janai bila koribo 7/4 whole square equals 25/16 মই বোৰ্ডখন সম্পূৰ্ণৰূপে ক্লিয়াৰ কৰি লওঁ এতিয়া আমি x minus 7/4 equals আমি জানো বৰ্গমূল সদায় দুটা থাকে এটা পজিটিভ স্কয়াৰ আৰু নেগেটিভ স্কয়াৰ গতিকে আমি প্লাস দিব লাগিব মাইনাস দিব লাগিব ইয়া প্লাস অর মাইনাস বুলি কয় স্কয়াৰ ৰুট অফ 25/16 This implies that x equals a2 আমি ট্রান্সপোজ কৰি দিলো মুপক্ষলৈ plus or minus 5/4 25 square root is 5 16 square root is 4 therefore আমি এবাৰ পজিটিভ স্কয়াৰ ৰুট লম 5/4 or 7/4 it is 7/4 plus 5/4 and 7/4 minus 5/4 আৰু যেটো আমি সলভ কৰিলে পামগৈ 3 পাম or বা এটো 1/2 পাম যেটো তোমালোকে কৰিব নিজে পাৰিবা গতিকে আমি দেখিলো যে প্ৰথম পদ্ধতিটো আমি a ডিভাইড কৰিলো তাৰ পিছত যেটা ফার্স্ট সেকেন্ড ডিগ্রি ফার্স্ট ডিগ্রি টার্ম দুটা ব্যৱহাৰ কৰি আমি p একচুয়ালি মই তো প্লাস অর মাইনাস দি দিব পাৰো প্লাস অর মাইনাস হোল স্কয়ার ফর্মুলা প্ৰকাশ কৰি এটা দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰ্ণ কৰিলো আৰু তাৰ সমাধান কৰিলো এবাৰ আমি দ্বিতীয়টো পদ্ধতি আলোচনা কৰিব খুজিছো দ্বিতীয় পদ্ধতিটো আমি পুনৰবাৰ মনত পেলাই দিও যে প্ৰথমতে 4a ৰে the whole quadratic equation to আমি মাল্টিপ্লাই কৰিম আৰু তাৰ পিছতো ইয়াৰ আগত কৰা প্ৰসিডিউৰ সম্পূৰ্ণ একে ইয়াতে a স্থানত আছে 2 গতিকে a যদি 2 হয় তেন্তে 4a সমান হ'ব 4 into 2 that is 8 গতিকে ইয়াত আমি 8 এৰে the whole quadratic equation to প্ৰথমতে মাল্টিপ্লাই কৰিব লাগিব look at here so let me multiply the whole quadratic equation by 8 okay so what do I get it is আমি distributive property পতাই দিও এটোৰে পূৰণ কৰিম এটোৰে পূৰণ কৰিম এটোৰে পূৰণ কৰিম so 16x squared minus 56x plus 24 equals 0 এতিয়া
আমি ফার্স্ট স্টেপটো আমাৰ হৈ গ'ল সেকেন্ড স্টেপটো কৈছে যে এই দুটা সেকেন্ড ডিগ্ৰী আৰু ফার্স্ট ডিগ্ৰী টার্ম দুটা ব্যৱহাৰ কৰি we have to express that in terms of p plus or minus q whole square ফর্মত আমি এক্সপ্রেস কৰিম আমি জানো যে p plus q whole square হওক বা p minus q whole square হওক আমাক দুটা পারফেক্ট স্কয়ার লাগে p square and the q square ইয়াত এটা আমি at least পালো কেলে কি 16x square মানে 4x whole square minus এই পদ্ধতিটো যথেষ্ট সুবিধা আছে কাৰণ আমি অলপ আগৰ যেটো পদ্ধতি আছিল তাক আমি দুইটো মেনেজ কৰিব লগিয়া আছিল ইয়াত কিন্তু দুই তোমালকে গ্যাৰান্টি সদায় পাবা গতিকে ইয়াত আমি কি কৰো ইয়াত যেহেতু 56 as we know it is an even number so আমাৰ তাতে 2 as a factor আছে so 2 into এটো পাতি ললো আমি 4x you know হনা so 2 into 4x কিমান হল 8x হল 8x ৰ লগত 7 মাল্টিপ্লাই কৰিলে 56x পোৱা যাব so into 7 গতিকে এই দুটা তুমি লক্ষ্য কৰা যে a স্কয়াৰ যদি আমি 4x ক ধৰো মানে p স্কয়াৰ এই ক্ষেত্ৰত তেতিয়াহলে টুৱাইস pq কি হ'ব p জায়গাত পৰিলে 4x q জায়গাত 7 আমাক যেহেতু q স্কয়াৰ লাগে গতিকে ইয়াৰ প্লাস 7 স্কয়াৰ ইয়াতো 7 স্কয়াৰ নাই সমতা ৰক্ষা কৰিব লাগিব we have to maintain the equality right so আমি ইয়াতে -7 স্কয়াৰ বিয়োগ কৰি দিলো আমি এই ধ্ৰুৱকটো কনস্ট্যান্টক আমি সাধাৰণতে ইউজ নকৰো so constant should be like that বুজি পাইছা ইয়াৰ পৰা ইয়ালৈকে লক্ষ্য কৰা এটো কি হ'ল a minus অৰ্থাৎ p minus q দা হোল স্কয়াৰ ফৰ্মুলা কৰিলে গতিকে 4x minus 7 দা হোল স্কয়াৰ এই কেইটা আমি রাইট হ্যান্ড সাইডলৈ ট্রান্সপোজ কৰি দিও ইয়াক ট্রান্সপোজ কৰিলে 7 স্কয়াৰ মাইনাস আছিল প্লাস হ'ল 24 প্লাস আছিল মাইনাস হ'ল so it is 4x minus 7 the whole square equal to 25 হবে কেলে কি 7 the 49 minus ya মই জানো তোমালোকে কৰিব পাৰিবা 4x minus 7 equals plus minus root over 25 so 4x equals 7 plus or minus root over 25 মই বোৰ্ডখন মোহাৰি দিব লাগিব okay so we got x equals 4 to multiply হৈছে ট্রান্সপোজ কৰিলে divide হৈ যাব 7 plus or minus 25 or square root is 5 divided by 4 therefore x equals 7 এবাৰ প্লাস ললো আৰু এবাৰ মাইনাস ললো গতিকে আমি কি পালো পুনৰ 3,1/2 পাবলৈ সক্ষম হলো এই দুয়োটা পদ্ধতিতে তোমালোকে নিজে চাই লবা কোনটো পদ্ধতিত তোমালোকৰ সহজ হ'ল মই ভাবো 4 এৰে মাল্টিপ্লাই কৰা পদ্ধতিটো তোমালোকক ছুটিও হ'ব লগতে বুজিবলৈও কৰিবলৈও তোমালোকৰ সুবিধা হ'ব এতিয়া আমি জিওমেট্ৰিক্যালি এটা দ্বিঘাত সমীকৰণ কেনেকৈ কমপ্লিটিং স্কয়াৰ কৰিম তাৰ ওপৰত আলোচনা কৰিম আৰু তাৰ বাবে I am considering another quadratic equation which is x squared plus 6x minus 7 equals 0 এতিয়া আমি চিন্তা কৰিব লাগিব যে এই x স্কয়াৰক আমি জিওমেট্ৰিক ভাৱে কেনেকৈ প্ৰকাশ কৰিব পাৰো আমি জানো যে x স্কয়াৰক আমি এটা x বাহু দৈৰ্ঘ্যৰ স্কয়াৰ হিচাপে প্ৰকাশ কৰিব পাৰো কাৰণ x বাহু দৈৰ্ঘ্য এটা বৰ্গৰ কালি হ'ব x স্কয়াৰ গতিকে x স্কয়াৰক আমি এনে ধৰণে প্ৰকাশ কৰিব পাৰো লাইক দ্য সেম ওয়ে এই যে 6x আছে 6xক আমি এনে ধৰণৰ এটা ৰেক্টেংগল বুলি কল্পনা কৰিব পাৰো যাৰ লেন্থ হৈছে 6 ইউনিট আৰু ব্ৰেডথ হৈছে x ইউনিট অৰ্থাৎ দীঘ 6 একক আৰু প্ৰস্থ x একক যেহেতু সেকেন্ড স্টেপটো মন কৰা যেহেতু x স্কয়াৰ প্লাস 6x হৈ আছে গতিকে আমি এই জিওমেট্ৰিক চিত্ৰ দুটা ইয়াতে সংযোগ কৰি দিলো নিশ্চয় বুজি পাইছা এবাৰ কি কৰিলো তৃতীয় স্টেপত আমি x স্কয়াৰ প্লাস 6x ক এই জিওমেট্ৰিক যেটো চিত্ৰ আছে এই জিওমেট্ৰিক চিত্ৰটোক আমি ইয়াৰ পৰা ইয়ালৈকে 6 আছিল তো আমি একেবাৰে হু মাজত সমানে সমানে ইয়াৰ পৰা ইয়ালৈকে 3 ইয়াৰ পৰা ইয়ালৈকে 3 বাকি ভাগ কৰি দিলো তাৰ পিছত কি কৰিলো চতুৰ্থ স্টেপত চোৱা এই যেটো পোৰশন আছিল এটো ইয়াৰ লগতে থাকিলে কিন্তু এই যেটো ৰেক্টেংগুলাৰ শেপৰ আছিল হে ৰেক্টেংগুলাৰ শেপটো আমি ইয়াত আহি এনে ধৰণে সংযোগ কৰি দিলো তো আলটিমেটলি আমি কি দেখিলো যে x squared plus 6x can be expressed geometrically by this type of one figure এনে ধৰণৰ এটা চিত্ৰত আমি প্ৰকাশ কৰিব পাৰিলো if we look it carefully
যত বহুত যদি আমি কেয়ারফুলি ইয়াত লক্ষ্য কৰো তেতিয়া দেখিম যে যদিহে এই অঞ্চলটো যেটো অঞ্চল ইয়াতে নাই এই অঞ্চলটো যদি আমি ইয়াতে কেনেবাকে সংযোগ কৰিব পাৰো তেতিয়া হলে ই এটা কি হবগৈ যে x + 3 বাহুযুক্ত এটা অন্য এটা স্কয়াৰলৈ পৰিৱৰ্তন হ'ব ভালদৰে লক্ষ্য কৰা ইয়াৰ পৰা x ইয়াৰ পৰা 3 ইয়াৰ পৰা x ইয়াৰ পৰা 3 so it can be a square of sine x + 3 unit okay এতিয়া এই দুখৰ যদি আমি সংযোজন কৰো ইয়াত যদি আমি সংযোজন কৰো যেহেতু ইকুয়ালিটি মেইনটেইন কৰিব লাগিব গতিকে এই দুখৰ যদি ইয়াত আমি এড কৰো তেতিয়া হলে এই অঞ্চলটো একেটা অঞ্চল আমি ইয়াতে সাবট্ৰেক্ট কৰি দিব লাগিব now let me see what is it এইটো কি এইটো হৈছে যে ইয়াৰ পৰা 3 ইয়াৰ পৰা 3 so this is another square whose side is 3 unit গতিকে এই যেটো ওকে মই ইয়াত ধৰিলো এনে ধৰণে চিত্ৰায়িত কৰি দিছো বুজিবৰ সুবিধাৰ কাৰণে আৰু এই দুখৰ আমি কি কৰিব লাগিব ইয়াতে আমি সাবট্ৰেক্ট কৰি দিব লাগিব ইয়াৰ বাহুদৈৰ্ঘ্য 3 3 গতিকে এই স্কয়াৰটোৰ এৰিয়া কি হ'ব 3 স্কয়াৰ that is equal to 9 তো আমি অল ইন অল আমি গোটেই বস্তুটো কি দেখিলুগে যে x² + 6x can be expressed as যে এটা কি হল x + 3 হোল স্কয়াৰ এটা বৰ্গ কালি minus 3 স্কয়াৰ এটা বৰ্গৰ কালি বিয়োগফল সো এতিয়া আমি চাও যে ইয়াক আমি কি বুলি লিখিব পাৰিম আমি জ্যামিতিক ভাৱে কৰি দেখিলো যে we have x² + 6x equals এই বৰ্গটোৰ কালি that is x + 3 whole square yes or no minus a square টোৰ কালি that is equals 9 now let me get back to the original quadratic equation and the original quadratic equation is this one so there since we have the equation is like this এনে ধৰণৰ হয় আমাৰ equation টো গতিকে আমি এই দুখৰ যেটো এটো পালো এই দুখৰ স্থানত আমি পাতি দিম x + 3 the whole square minus 9 minus 7 is already there so this will be like this এতিয়া কি হ'ব এটো x + 3 the whole square equal to একিটা যদি আমি রাইট হ্যান্ড সাইডে ট্রান্সপোজ কৰিলো আমি 16 পাম now you can see that a যেটো particular quadratic equation আছিল তাক আমি জিওমেট্ৰিক্যালি কি কৰিব পাৰিলো এটা কমপ্লিটিং স্কয়াৰ কৰিব পাৰিলো ইয়াৰ পিছৰ দেখো আমি অবভিয়াসলি নিজে কৰিব পাৰিম গতিকে আজি আমাৰ এই আলোচনাটোত আমি কি দেখিলো যে কেনেকৈ এটা দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰ্ণ পদ্ধতিৰে সমাধান কৰিব পাৰি তাৰ ওপৰত আমি algebraically কেনেকৈ কৰে শিকিলো আৰু geometrically কেনেকৈ কৰে আমি শিকিলো মই ভাবো তোমালোকে কথাখিনি বুজি পালা আজি আমাৰ পাঠটো ইয়াতে শেষ কৰিব লাগিব খুব সোনকালে আমি পুনৰ লগ পাম আজিলৈ